আজিৰ দিনটো এটা গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ৰাজ্য বিষয়া কৰ্মচাৰী দৈনিক খতিয়ান নিশ্চিত কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে ৰাজ্যৰ মুখ্য সচিবে। ৰাজ্যিক কৰ্মচাৰী কৰ্মসংস্থিক লৈ তৎপৰ হৈছে ৰাজ্য চৰকাৰ। জনতা ভৱনৰ লগতে ৰাজ্যৰ বিভিন্ন বিভাগ শাখা সঞ্চালকসকলৰ কৰ্মচাৰীসকলৰ নিয়মৰ উপস্থিতিৰে কৰ্মস্পৃহা সন্দৰ্ভত চকু ৰাখিবলৈ মুখ্য সচিবে নিৰ্দেশনা জাৰি কৰিছে। এই সন্দৰ্ভত মুখ্য সচিবে সকলো বিভাগৰ জ্যেষ্ঠ সচিবলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে। লগতে নিম্ন পৰ্যায়ৰ পদৰ পৰা উচ্চ সচিব পৰ্যন্ত প্ৰতিটো বিভাগৰ বিষয়া কৰ্মচাৰী দৈনিক খতিয়ান নিশ্চিত কৰিবলৈ বিভাগৰ সচিবসকলৰ প্ৰতি নিৰ্দেশ দিছে মুখ্য সচিবে। আৰু বিষয়া কৰ্মচাৰীসকলৰ কাৰ্যালয় উপস্থিতি থকাৰ সময় সন্ধিয়া 6:30 বজা পৰ্যন্ত ধাৰ্য কৰা হৈছে। বিষয়া কৰ্মচাৰীসকলক কৰ্মস্পৃহাৰ প্ৰতিবেদন যুগুত কৰি সচিব পৰ্যায়ৰ আমোলাই সেয়া দাখিল কৰিব লাগিব বুলি উৰ্ধতম কৰ্তৃপক্ষক জনাইছে। ইফালে জনতা ভৱনৰ কৰ্মচাৰীসকলৰ উপস্থিতিৰে কৰ্মসূচী নিৰীক্ষণ কৰিবলৈ সাধাৰণ প্ৰশাসন বিভাগৰ আয়ুক্ত সচিব এখন 9-জনীয়া কমিটি গঠন কৰি দিছে। এইটো দিনটো আজি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।